মুকলি হল বনাঞ্চলৰ মাজত বন্ধ হৈ থকা ঐতিহাসিক ডিগবৈ নাজিৰাটিং দুৱাৰমৰা সংযোগী সুদীৰ্ঘ পথ। 10 কিলোমিটাৰ পথটো নিৰ্মাণৰ বাবে 10 কোটি টকা অনুমোদন লাভ। পথ নিৰ্মাণৰ বাবে অনুষ্ঠিত মুকলি সভাত বিধায়ক সুৰেণ ফুকনৰ সৈতে অংশগ্ৰহণ কেইবাশ জনতাৰ। ফিটা কাটি পথ উদ্বোধন কৰে ডিগবৈ বিধানসভা সমষ্টিৰ কৰ্মযোগী বিধায়ক সুৰেণ ফুকন। ডিগবৈ নাজিৰাটিং দুৱাৰমৰা পথটো নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'লে বুঢ়ীদিহিং মৌজালৈ যোৱা অহা ক্ষেত্ৰত যথেষ্ট সুবিধা হ'ব বুলি সদৰি কৰিছে বিধায়ক সুৰেণ ফুকনে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। কাৰণে আজি এটা ঐতিহাসিক দিন ৰূপে পৰিগণিত হ'ব, যিহেতুকে সমষ্টি নিৰ্ধাৰণৰ ফলত বুঢ়ীদিহিং অঞ্চলৰ 6খন পঞ্চায়ত ডিগবৈ সমষ্টিত অন্তৰ্ভুক্ত হ'ল। যথেষ্ট সমস্যাবহুল এই অঞ্চলটি আৰু ইয়ালৈ যাতায়াতৰ যথেষ্ট অসুবিধা। আমি য'ত আছোঁ এতিয়া দুৱাৰমৰা গাঁও পঞ্চায়ত, আৰু ইয়াৰ কাষতে বিজুলী বন আছে, ব্ৰহ্মাজান আছে, বুঢ়ীদিহিং আছে, কৈলাশপুৰ আছে, টঙনা আছে। গতিকে এই পঞ্চায়তত য'ত আমি এতিয়া থিয় হৈ আছোঁ, এই পঞ্চায়তলৈ যদি আমি ডিগবৈ হৈ আহোঁ তেতিয়াহ'লে 40 কিলোমিটাৰ। ইয়াৰ পৰা আজি ডুমডুমা হৈ যদি আমি কৈলাশপুৰ যাওঁ, একেবাৰে আমাৰ সীমান্ত, অৰুণাচলৰ সীমান্ত, তালে প্ৰায় 65-70 কিলোমিটাৰ। গতিকে যথেষ্ট দূৰণিবতীয়া এটা পথ। গতিকে আমি জানো, বহুতে জানে যে নাজিৰাটিং দুৱাৰমৰা এটা পথ আছিলে 1952-53 চনতে স্থাপনা কৰা, আৰু এই পথটি যিহেতুকে যোৱা 1992 চনত জৰাজীৰ্ণৰ ফলত বন্ধ হৈ গৈছিল। মানে দেশ স্বাধীনতা হোৱাৰ 5 বছৰৰ পাছতে এই পথটি নিৰ্মাণ কৰিছিলে হলধৰ দত্ত নামৰ এগৰাকী ফৰেষ্টাৰ সহযোগত। এই অঞ্চলৰ যাতায়াতৰ সুচলৰ কাৰণে, যিহেতু এই অঞ্চলত বিভিন্ন জাতি জনগোষ্ঠী লোকসকল বাস কৰে, বিশেষকৈ মৰাণ, মটক, চাহ জনগোষ্ঠী, নেপালী, আহোম, এনেধৰণৰ লোকসকলে, কৃষিজীৱী লোকসকলে ডিগবৈলৈ আহ যাহ কৰি ইয়াৰ পৰা বিভিন্ন ধৰণৰ চব্জি, আজি কমলাই হওক, আজি মূলাই হওক, লাই শাকে হওক, বিভিন্ন ধৰণৰ শাক পাচলি বেছি তেখেতলোকে উপাৰ্জন কৰিছিলে। কাৰণ ডিগবৈ এখন ভাল বজাৰ আমি সকলোৱে জানো, আৰু এই পথেদি তিনিচুকীয়ালৈ আহ যাহ কৰিছিলে। তিনিচুকীয়ালৈ মানে ইয়াৰ পৰা খুব বেছি হ'ব আমি মানে 25-30 কিলোমিটাৰ যাতায়াতৰ একেবাৰে সুচল আছিল। কিন্তু কালক্ৰমত চৰকাৰৰ আগৰ চৰকাৰৰ হেমাহিৰ ফলত 1992 চনত পথটি বন্ধ হৈ গ'ল। 3টা কালভাৰ্ট তাত বেয়া আছিলে, মানে ভাঙিছিলে, এখন দলং ভাঙি গৈছিলে, তাৰ পৰৱৰ্তী সময়ত পৰা জয়াল জৰাজীৰ্ণ হ'ল। আজি 30টা বছৰ বন্ধ হৈ যোৱাৰ ফলত মই কেইবাবাৰো চেষ্টা কৰিছিলোঁ, মুখ্যমন্ত্ৰী ডাঙৰে পূৰ্বতেও কৈছিলোঁ, পূৰ্বত নহ'ল, আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক যোৱাবাৰ কৈছিলোঁ, আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যোৱাবাৰ যেতিয়া নাজিৰাটিং তামুলী পৰ্যটন চলি আহিছিলে, তেখেতে বিভাগীয় কৰ্তৃপক্ষৰ লগত কথা পাতি ব্যৱস্থা ল'ম বুলি কৈছিলে। তেতিয়া এই আলোচনা চলি আছিল। মই কিন্তু আজি দুমাহ পূৰ্বে এই পথটি নিজেই নিজৰ খৰচত প্ৰায় 7 লাখ টকা খৰচ কৰি গোটেই হাবি জংগল মানে চাফা কৰি আমি জে চি পি লগাই পথটি আজি সাজি উলিয়ালোঁ। আৰু ইয়াত মানে আমি জে চি পি লগাই আৰু যিটা 3টা কালভাৰ্ট আছিলে, কালভাৰ্টকেইটা আমি মেৰামতি কৰিলোঁ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক ক'লোঁ যে যথেষ্ট এটা গুৰুত্বপূৰ্ণ পথ, যিহেতু এই পঞ্চায়তসমূহ ডিলিমিটেশ্যন হোৱাৰ পাছত আমি আমাৰ ৰাইজৰ সুবিধা হোৱাকৈ নিৰ্মাণ কৰিলোঁ, আৰু ইয়াৰ কাৰণে আপুনি ফেভাৰ ব্লক দি বনাই দিব লাগে। আৰু তেখেতে যোৱাবাৰ যেনেধৰণে কথা দিলে, ঠিক তেনেধৰণে মই যোৱাৰ লগে লগে ইয়াত 10 কিলোমিটাৰ পথৰ কাৰণে 10 কোটি টকা ইতিমধ্যে তেখেতে অনুমোদন দিছে চৰকাৰীভাৱে, আৰু খুব সোনকালে ফেভাৰ ব্লক দিয়ে নিৰ্মাণ হ'ব। আৰু ৰাইজৰ অন্তত 1-1.5 বছৰ পাছত আপোনালোকে যিকোনো সময়ত ইয়াত যাব পাৰিব, কাৰণ এতিয়াও যাব পাৰি, কাৰণ এইটো গেভেল ৰাস্তা। ইয়াত আপোনালোকে নিশ্চয় দেখি চব গেভেলে আছে, আচলতে ওপৰত আমাৰ এই কলিকতীয়া বন বা জাৰ্মেনী বন আছিলে, তাৰ ফলত মানুহ আহ যাহ কৰা নাছিলে আৰু যথেষ্ট জীৱ জন্তু ইয়াত আছিলে। গতিকে এই পথটি খুব ভাল হৈছে আৰু সকলোৱে আদৰণি জনাইছে। আৰু মই ভাবোঁ এই অঞ্চলৰ ভিতৰৰ যিখিনি অঞ্চল আছে, এই অঞ্চলৰ যিখিনি কৃষিজীৱী, তেখেতসকলেও তিনিচুকীয়া ডিগবৈলৈ গৈ তেখেতসকলৰ যিখিনি উৎপাদিত সামগ্ৰী, ফল মূলেই হওক, শাক পাচলি বিক্ৰী কৰি পৰিয়ালটোৰ লগতে তেওঁ নিজেও তেওঁ মানে সুবিধা হ'ব বুলি মই ভাবোঁ। গতিকে মই বিশেষকৈ বন্ধুসকলক অনুৰোধ কৰিছোঁ আৰু সাংবাদিক বন্ধুসকলক অনুৰোধ কৰিছোঁ যে ইমান এটা পথ আজি মানে 30-32 বছৰ বন্ধ হৈ যোৱা, আজি এইটো যে আমি খুলিছোঁ, এইটো কাৰণে আপোনালোকেও মানুহ কথাখিনি কওক, নহয় জানো, কাৰণ ইয়াৰ কোনো অপকাৰ নহয়। আৰু এটা কথা কৈছোঁ, এই পথটি নিৰ্মাণ হোৱাৰ পাছত
বা নাজিরাটিং পর্যটনস্থলী নির্মাণ হওয়ার পাছত ইয়াত কিন্তু বহুখিনি অবৈধ কাম ইয়াত বন্ধ হয়ে গেছে। যেনে ধরনের অবৈধভাবে কাঠফলা, অবৈধভাবে জীব জন্তু হত্যা করা, অবৈধভাবে বালি গাড়ি নিয়া এখানে বন্ধ হয়ে গেছে। কারণ নাজিরাটিং তামুলিত অহরহ পর্যটকসল আহে আর সেই গোটেই চারিকে তো সিসি ক্যামেরা লগা আছে, তাত এটা অবৈধ কামই হওয়া নাই আর বিভিন্ন প্রান্তর প্রায় পর্যটকসল আহে। আর দুইপারে দুটা আমার বন আমার আরক্ষী আছে, বনরক্ষী থাকে নাজিরাটিং আছে, ইয়াতো আমি ইয়াত নতুনক এটা স্থাপনা করা হয়েছে। গতি ইয়ার অবৈধ গছ বা অবৈধ জীব জন্তু ইয়ার যাবই নয়। আর মই আপনার চ্যানেলের মাধ্যমে কৈছো যাতে অরণ্যখন অরণ্য হয়ে থাকবলে দিয়ক। ইয়ার গছ গছনি তরু তৃণ আমার জীব জন্তুক আমি সকলে সংরক্ষণ করব লাগিব, আর গছ থাকলে আমি মানুষ থাকি। গতি আপনার ধন্যবাদ দিছো, আর অহা দিনবিল আমি ডিগবৈ সমষ্টিটোর আর মানে আমি আগলে লৈ যোৱাৰ প্রয়াস করছো, তার কারণে সকলে সহযোগিতা কামনা করছো।